মুখলধাৰ বৰষুণৰ পিছতে ওফন্দি উঠিছে শোণিতপুৰ জিলাৰ বৰচলাৰ ধীৰাই নদী আৰু ইয়াৰ পিছতেই কিন্তু বৰচলাৰ ধীৰাইমুখত খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৰচলা সমষ্টিৰ যি ধীৰাইমুখ গাঁও আছে এই ধীৰাইমুখ গাঁৱত যি ধীৰাই নদীয়ে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে কেইবাটাও পৰিয়াল বাসগৃহ জাহ যোৱাৰ লগতে বিস্তীৰ্ণ কৃষিভূমিও জাহ গৈছে ধীৰাই নদীৰ খহনীয়াত আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এনেধৰণে যি ধীৰাই নদীয়ে ধীৰাই নদীয়ে যি খহনীয়া এই খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে মুখলধাৰ বৰষুণৰ পিছতেই যি ধীৰাই নৈ এই ধীৰাই নৈ ওফন্দি উঠাত বৰচৰা সমষ্টিৰ যি ধীৰাইমুগ গাঁও আছে এই ধীৰাইমুগ গাঁৱত খহনীয়াই এনেধৰণে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ওফন্দি উঠিছে এই ধীৰাই নৈখন আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ কিন্তু এই মুহূৰ্তলৈকে ইয়াতে যেনেধৰণে খহনীয়া প্ৰতিৰোধৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেয়া কিন্তু জলসম্পদ বিভাগ বা স্থানীয় জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই ইয়াত কেইবাটাও পৰিয়ালৰ বাসগৃহ আছিল এই বাসগৃহসমূহ এতিয়া ধীৰাই নদীৰ যি খহনীয়া এই খহনীয়াত জাহ গৈছে আৰু ইয়াত তামোল গছ নাৰিকল গছ এইসমূহ জাহ গৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে আই তীব্র রূপ ধারণ কৰিছে এই ধৰাই মু গাওত স্থানীয় লোকক লৈ আছে আমি তেওঁ পৰা কিবা কথা পাতিম কি কব কি গাও এটো এটো আমাৰ ধৰাই মু গাও আজি 3 বছৰ হল এনেকৰ গৰা গণ্ণ হৈ আছে গৰা গণ্ণ ভোগি আছে আমি এই ধৰাই নদী এতিয়া কি কম আৰু বহুত এই কন্ডিশনটো কেতিয়াৰ পৰা আছে এই কোন এই ন আজি 3 দিন হল 3 দিন হল 3 দিন হল ইয়াত দিনৰ ঘৰ গৈছে ই আজি গৈছে পৰাই এইকেইটাৰত গৈছে তিনিটা পৰিয়ালৰ পৰা অঁ তিনিটা পৰিয়াল নেকি ৰাস্তা সেই অলপ আগতে আছিল তাত আছিল সেইফালৰ পৰা ৰাস্তা আছিল ৰাস্তা গুচি অঁ ৰাস্তাটো গুচি গ'ল ৰাস্তাটো গৈছে আপোনাৰ হ'ল প্ৰায় আগৰ পানী এটা হৈছিল আগৰ এটা এনেকৈ এনেকৈ হোৱা নাই অলপ কমি গৈছিল সেই আগৰ পানী কিন্তু ৰাস্তাটো লৈ গ'ল এতিয়া কিন্তু ঘৰলৈছে এই নাৰিকল গাজ তামোল গাছ এইবিলাক বিভিন্ন গাছ গছনি আছিল এইবিলাক গুলিছে কোনো মানুহ আহিছে নেকি নাই অহা নাই অহা নাই ডিপাৰ্টমেণ্টৰ মানুহ অহা নাই অহা নাই খবৰ লোৱা নাই খবৰ লোৱা নাই আমাৰ এতিয়ালৈকে কোনো খবৰ নাই আজি তিনি বছৰ হ'ল গৰা খন্দা হৈ আছোঁ আমি আমাৰ ঘৰ বাৰী বহুত যা গৈছে কিন্তু এতিয়ালৈকে আমি কোনো ডিপাৰ্টমেণ্টৰ ফালৰ পৰা হওক চৰকাৰৰ ফালৰ পৰা হওক আমি কোনো খোৱা পোৱা নাই আমি গৰা গঁৰাল দিবৰ কাৰণে যোৱা বছৰৰ যোৱা বছৰ আমি এম এল এ কো জনাইছোঁ আমাৰ স্থানীয় এম এল এক আমি এছ একো জনাইছোঁ জনাৰ পিছতো মণ্ডলীয়া দিয়া আহি পেলাই চাই গৈছে কিন্তু তথাপিও আমাৰ এই গঁড়াল কামটো আমাৰ আজিলৈকে কোনো সফল হোৱা নাই নিশ্চয়কৈ আমি পুনৰ সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বৰচলা সমষ্টিৰ ধীৰাই মুখ অঞ্চল আৰু ইয়াত ধীৰাই নৈখনে এনেধৰণে খহনীয়া তীব্ৰ ৰূপ ধাৰণ কৰিছে কিন্তু ইয়াৰ পিছতো ইয়াত খহনীয়া প্ৰতিৰোধৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা নাই ডিপাৰ্টৰ এঘাৰটা মান পৰিয়ালৰ এতিয়ালৈকে আৰু বৰ্তমান আজি তিনিদিন ধৰি গড় ঘৰ এনেটো হৈ আছে আৰু দুই তিনিটা গড় এতিয়াও ভাঙিছে কালিৰ পৰা কি ক'বা হয় তাৰমানে এইটো মানে যোৱা বছৰৰ পৰা মানে এনেকৈ পানী হৈ আছে মানে কি প্ৰশাসনৰ লোক একো অহা নাই আমার স্থানীয় দাদা আছে দাদা মানে চাই আছে দাদাই যবস্থা পারে মানে দাদা দাদাই করে মনে মানে প্রশাসনের লোক একু নাই নিশ্চয়কৈ বৰচলা সমষ্টিৰ যি ধীৰাইমুগ অঞ্চল আছে এনেধৰণে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে ইতিমধ্যে এঘাৰটা পৰিয়ালৰ ইয়াত বাসগৃহ যা যোৱাৰ লগতে এটা পথো ইতিমধ্যে যা গৈছে ধীৰাই নদীৰ খহনীয়াত আৰু যিহেতু মুখলধাৰ বৰষুণ অব্যাহত আছে আৰু ফেনে ফুটুকাৰে এতিয়া বাঢ়ি আহিছে ধীৰাই নৈখন আৰু এনেধৰণে ধীৰাই নৈ ওফন্দি উঠা তেতিয়া খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে ধীৰাইমুখ গাঁৱত